আপনার বিষয়টো রাখিবলৈ অনুরোধ করিছো। মাননীয় উপাধ্যক্ষ মহোদয়, আমাৰ অসম বিধানসভাৰ প্ৰক্ৰিয়াৰ কাৰ্য পৰিচালনা নিয়মাৱলী 301 নিয়মৰ অধীনত আপোনাৰ 3 দশকত 3100 বৰ্গ কিলোমিটাৰ বনাঞ্চল ধ্বংস, এই বাতৰিটো উত্থাপন কৰিব দিয়াৰ কাৰণে ধন্যবাদ দিছোঁ। লগতে আপুনি ছাৰ যিটো নিৰ্দেশ দিলে কম সময়ত শেষ কৰিবৰ কাৰণে, এইটো ছাৰ মানি চলিম, 2-3 মিনিটতে ছাৰ শেষ কৰি দিম। বাতৰিটো ওলাইছিলে আপোনাৰ দৈনিক অসম আপোনাৰ 16 জানুৱাৰীত, যোৱা 16 জানুৱাৰীত ওলাইছিলে। পৰিৱেশ বা বন সম্পৰ্কেতো ছাৰ নতুনকৈ ক'ব লগা একো কথা নাই, কিমান ইম্পৰ্টেণ্ট পৰিৱেশ আৰু বনৰ বিষয়টো। যিহেতুকে সময় কম, 2-3 মিনিটতে শেষ কৰিম ছাৰ। আপোনাৰ 1987 চনত আমাৰ অসমত 40% ছাৰ বনাঞ্চল আছিল। আপোনাৰ অসমৰ মাটিকালি আপোনাৰ 78,438 বৰ্গ কিলোমিটাৰ, আৰু তেতিয়া 30,708 বৰ্গ কিলোমিটাৰ আমাৰ বনাঞ্চল আছিল, তাৰমানে 40% বনাঞ্চল 1987ত আছিল। এতিয়া ছাৰ কমি হৈ গ'ল 27,610 বৰ্গ কিলোমিটাৰ, মানে প্ৰায় 3,100 বৰ্গ কিলোমিটাৰ ছাৰ কমি গ'ল এই বিগত 30 বছৰত। আপোনাৰ 2009 চনত আপোনাৰ গভীৰ বনাঞ্চল, য'ত সাধাৰণতে মানুহৰ বসতি নাই বুলি ক'ব পাৰি, এই গভীৰ বনাঞ্চল আছিলে আপোনাৰ 1461 বৰ্গ কিলোমিটাৰ, আৰু এতিয়া আজি 2017ত, মই 18 ৰেকৰ্ডটো ছাৰ নাই, 18 জাষ্ট আৰম্ভই হৈছে, আপোনাৰ এই 17 চনলৈকে আপোনাৰ 1103 স্কোৱাৰ কিলোমিটাৰ, মানে ইমান কমি গৈছে। গতিকে বিগত 8 বছৰত বনাঞ্চল, ঘন বনাঞ্চল, গভীৰ অৰণ্য যাক বুলি কোৱা হয়, য'ত সাধাৰণতে মানুহৰ জনবসতি নাই, তাত 358 স্কোৱাৰ কিলোমিটাৰ কমি গৈছে। এই যে ছাৰ গোটেই অসমজুৰি বনাঞ্চল ইমান কমি গৈছে, 3,100 বৰ্গ কিলোমিটাৰ কমি গৈছে, আৰু তাৰ বিভিন্ন কাৰণ ছাৰ আছে, ডিটেইলছত ছাৰ মই নাযাওঁ যিহেতুকে সময় কম। গতিকে এই বনাঞ্চলত যে মানুহবিলাক যায় আপোনাৰ দখল কৰে, মাননীয় মন্ত্ৰী বাইদেউ খুব সম্ভৱ এই ৰিপ্লাইটোৱে দিব। আৰু এদিন ছাৰ এই কুৱেশ্যনটো মই কৰিছিলোঁ যে যেতিয়া ইভিকশ্যন কৰে খুব বেয়া লাগে ছাৰ, দুখ লাগে, তাৰ আগতে যাতে প্ৰচেছটো ব্লক কৰি দিয়ে, যাতে বনাঞ্চলত যাতে কোনো মানুহ থাকিব নোৱাৰে, এনেকুৱা নিশ্চয় গভৰ্ণমেণ্ট পলিচি আছে। এই পলিচিবিলাক ছাৰ বনাঞ্চল ধ্বংসৰ আগতে যাতে ইমপ্লিমেণ্ট কৰে, পিছত যাতে এনেকুৱা বেয়া পৰ্যায়লৈকে যাব লগা নহয়। আৰু এই বনাঞ্চল যে কমি গৈছে এইটো ৰেকৰ্ড ছাৰ মই দিছোঁ, নিশ্চয় মন্ত্ৰীৰ হাততো আছে, গতিকে এই বিষয়টো ছাৰ আপোনাৰ জৰিয়তে মাননীয় মন্ত্ৰীৰ প্ৰতি মই দৃষ্টি আকৰ্ষণ কৰিছোঁ।